আজি অসম টেটৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট কৰি দিয়া হৈছে, খুলি দিছে। তো ইয়াৰ অনলাইন প্ৰচিডিউৰটো আমি ষ্টেপ বাই ষ্টেপ আলোচনা কৰিম। প্ৰথমে আপোনালোকে গুগলত আহিব। গুগলত আহি মাধ্যমিক assam.gov.in বুলি চাৰ্চ কৰিলে আপোনালোকে এইটো পোৰ্টেল খোল খাব। ইয়াত আপোনালোকে প্ৰথম ইণ্টাৰফেচটো এনেকৈ দেখিব। তললৈ স্ক্ৰল কৰিলে ইয়াত যিটো নতুনকৈ লিংক দিছে এইটো আপোনালোকে পাই যাব। ইয়াত ক্লিক কৰিলে ইয়াত অ'কে কৰিব। তাৰপিছত এইখন আপোনালোকৰ আহিল। ইয়াত আপোনালোকে অনলাইন ফৰ্ম এপ্লিকেশ্যন ফৰ্ম বুলি যিটো অপশ্যন আছে তাত আপুনি ক্লিক কৰিব। এপ্লিকেশ্যন ফৰ্ম তাতে আপোনালোকৰ ইয়াৰ ডিটেইলছখিনি আহিব, কি আপোনালোকৰ ধৰণৰ ডিটেইলছ লাগে, কি ইলিজিবিলিটি বা তাৰপিছত আপোনালোকে ফটো কিমান লাগে, পিক্সেল কিমান MB থাকিব লাগে। তাৰপিছত ইয়াত নেক্সট কৰাৰ পিছত এইখন আপোনালোকৰ খোল খালে পেজ। তাৰপিছত আপুনি ইয়াত নিজৰ নাম, গাৰ্জেন নেম, ফাদাৰ মাদাৰ, তাৰপিছত জেণ্ডাৰ যিখিনি ডিটেইলছ বিচাৰিছে সেই গোটেইখিনি এজ ৰিকুৱাৰ্ড ফিল কৰি যাব। আধাৰ কাৰ্ডৰ নাম্বাৰ দিব লাগিব, MIL কি আছিলে 10th সেইটো চিলেক্ট কৰি দিব লাগিব। আধাৰ নাম্বাৰ দিয়াৰ পিছত আপোনালোকৰ মেৰিটেল ষ্টেটাছ দিব। তাৰপিছত আপোনাৰ এড্ৰেছ লাইনত এড্ৰেছটো দিয়াৰ পিছত এড্ৰেছটো গোটেই ফিল আপ কৰিব। তাৰপিছত যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কাৰেণ্ট এড্ৰেছ একে নহয় তেতিয়াহ'লে ইয়াত আপোনালোকে ক্লিক কৰিব, আৰু যদি চেম হয় ক্লিক নকৰিলে হ'ব। তাৰপিছত আপোনাৰ নিজৰ ফোন নাম্বাৰ দিব। ফোন নাম্বাৰ দি ইয়াত এটা OTP যাব। OTPটো এণ্ট্ৰি কৰি দিলে হ'ল। এণ্ট্ৰি কৰি ভেৰিফাই। ইমেইল ID দিব লাগিব তলত। ইমেইল IDটো এণ্ট্ৰি কৰিব। তাৰপিছত আপোনাৰ কুৱেশ্যন পেপাৰ আপুনি কোনটো মিডিয়ামৰ বিচাৰে, এক্সাম চেণ্টাৰৰ কাৰণে কোন ডিষ্ট্ৰিক্ট বিচাৰে, তাৰপিছত NCC স্পৰ্টছৰ কিবা চাৰ্টিফিকেট আছে যদি সেইখিনি, আৰু যদি নাই এই গোটেইখিনি দিয়াৰ পিছত আপোনালোকৰ এডুকেশ্যনেল ডিটেইলছ দিব লাগে। ইয়াত আপুনি 10th পৰা BEdলৈকে গোটেইখিনি মাৰ্ক এণ্ট্ৰি কৰিব লাগিব। গোটেইখিনি মাৰ্ক উইথ পাছিং ইয়াৰ, ৰোল নাম্বাৰ, ইনষ্টিটিউট নেম, ইউনিভাৰ্চিটি গোটেই ডিটেইলছ লাগিব। এডুকেশ্যনেল ডিটেইলছখিনি তেনেকৈ আপোনালোকে ফিল আপ কৰি দিব, যিমান যি হয় গোটেই ডিটেইলছ। তাৰপিছত আপোনালোকে তলত আহিব। আপোনালোকৰ নিজৰ ফটোগ্ৰাফ আৰু ছিগনেচাৰৰ ইয়াত ঠাই আছে য'ত আপোনালোকে আগতে বনাই ৰাখিব লাগিব। বনাই ৰাখি আপোনাৰ ডেস্কটপ চিলেক্ট কৰি তাত আপোনালোকে ডেস্কটপৰ পৰা য'ত যিটো ফাইলত আছে আপোনালোকে সেইটো চিলেক্ট কৰিব। কৰি আপোনাৰ দুয়োটা ফটোগ্ৰাফ আৰু ছিগনেচাৰ যিমান KB আছে ৰিজলিউশ্যন ৰিকুৱাৰ্ড হিচাপত মিলাই তাৰপিছত আপুনি তলৰ চেকবক্সটো তাত দিব। প্ৰিভিউ যেতিয়া কৰিব, কিবা যদি বাকী ৰৈ যায় তেতিয়াহ'লে আপোনালোকে ছাবমিট কৰিব নোৱাৰে। তো মই PG2 দিয়া নাছিলোঁ। তো PG যদি আপোনালোকৰ নাই তেতিয়াহ'লে আপোনাৰ নো বুলি দিব লাগিব, নট এপ্লিকেবল। তেতিয়াহে আপুনি আগবাঢ়ি যাব পাৰিব, নিদিয়ে ব্লেংক ৰাখি আগবাঢ়িব নোৱাৰে। তো এইটো কৰাৰ পিছত আপোনালোকে তলত চাওক, প্ৰিভিউ কৰিলে। প্ৰিভিউ কৰি ইয়াত আহি গ'ল ইণ্টাৰফেচটো। ইয়াত আপুনি এবাৰ চেক কৰি চাওক। চেক কৰি চোৱাৰ পিছত অ'কে কৰিলে এতিয়া ছাবমিট কৰি দিব পাৰিব। ছাবমিট কৰাৰ পিছত আপোনাৰ এইখন ইণ্টাৰফেচ খুলিব। এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড আপোনাৰ মোবাইলতো যাব। এইবাৰ আপুনি লগইনত ক্লিক কৰিব লাগিব, বা ক্লিক হিয়াৰ টু লগইন, দুয়োত যিকোনো এটাত কৰি আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড এণ্টাৰ কৰি ইয়াত আপুনি লগইন কৰি ল'ব লাগিব। এই লগইনটো যেতিয়া আপোনালোকে কৰিব তেতিয়া আপোনালোকে চাব ইয়াত আপোনালোকৰ থাকিব এপ্লাই পোষ্ট। এপ্লাই পোষ্টত আপুনি ক্লিক কৰিব। যিটো আপুনি কোৱালিফিকেশ্যন দিছে সেই হিচাপত অপশ্যনটো থাকিব। তাৰপিছত আপুনি ইয়েছ নো যদি এপ্লাই কৰিব বিচাৰে, এতিয়া আপুনি কোনটো পোষ্টত এগেইনষ্টত এপ্লাই কৰিব পাৰে, কোন ছাবজেক্টৰ এগেইনষ্টত কৰিব বিচাৰে সেইটো আপোনালোকে চিলেক্ট কৰিলে। চিলেক্ট কৰাৰ পিছত আপোনাৰ যিখিনি প্ৰয়োজনীয় বিচাৰিছে, মেথছ হ'লে ইয়াত মেথছত মেজৰ আছিলে নাই সুধিছে, আৰু যদি বেলেগ ছাবজেক্ট হয় সেইটো হয়তো নাথাকিব। তেনেকৈ আপোনালোকে চিলেক্ট কৰি তলফালে স্ক্ৰল কৰিব। নেক্সট আপোনাৰ গভৰ্ণমেণ্ট প্ৰভিঞ্চিয়েলাইজ স্কুল দুয়োটাত এপ্লাই কৰিব বিচাৰে নে এটাত কৰিব বিচাৰে সেইটো আপোনালোকে চিলেক্ট কৰিব। তো বোথ হ'লে বোথ। এতিয়া আপোনাৰ মেজৰ ছাবজেক্ট কিহত আছিলে বেছি সুধিছে, মেজৰ ছাবজেক্ট কিহত আছিলে আপুনি ইয়েছ যদি আছিলে ইয়েছ কৰিলে। কৰি আপোনাৰ কোনটো ছাবজেক্ট হয়, ইয়াত নথকা ছাবজেক্ট হ'লে আদাৰ ছাবজেক্টত ক্লিক কৰি আপোনালোকে লিখি দিব। তাৰপিছত আপোনাৰ আগৰ যিটো টেট আছিলে সেইটো পাছ কৰিছিলে নেকি, যদি কৰিছিলে ইয়েছ, যদি নাই কৰা নো। তেতিয়া আপুনি চেক বক্সটোত ক্লিক কৰি প্ৰথমতে আপোনালোকে ছেভ এজ ড্ৰাফ্ট কৰিব লাগিব। ছেভ এজ ড্ৰাফ্ট কৰি ছেভ কৰি ল'লে তাৰপিছতহে ফাইনেল ছাবমিশ্যন কৰিব পাৰিব।
এতিয়া আপুনি ফাইনেল সাবমিশনটো ক্লিক কৰা যাব এতিয়া আপুনি ফাইনেল সাবমিট কৰি দিলে ফাইনেল সাবমিট হৈ যোৱাৰ পিছত আপোনাৰ অনলাইন পেমেন্ট ফৰ গ্ৰেজুৱেট টিচাৰ তাতে আপুনি ক্লিক কৰিব এই পেমেন্টৰ এখন অপচন খোল খাব গো ফৰ পেমেন্ট তাছত আপুনি কোন এটো যেটো আহিব কোনটো ৱেট আপোনালোকে পেমেন্ট কৰিব বিচাৰে কাৰ্ডেৰে কিউআৰ পেমেন্ট ওয়ালেট যি হয় ইউপিআই তো আপুনি কিউআৰ কৰিলে কিউআৰত ইজিলি তো ইজি আপোনাৰ ভিম ইউপিআই সিলেক্ট কৰিলে তাছত আপুনি মেক পেমেন্ট ফৰ 500 ইয়াত আপোনাৰ কিউআৰ কোডটো আহি যাব এটো আপুনি গুগল পে ফোন পে স্ক্যান কৰি আপোনালোকে পেমেন্ট কৰিব পাৰিব তো এইখিনি আছিল ইয়াৰ অনলাইন ডিটেইলছ a procedure. So thank you.